নমস্কাৰ বন্ধু বান্ধৱীসকল, আছাম মাষ্টাৰ জব ইউটিউব চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম দেখাইছোঁ। দেখা পিছে আপোনালোকে ক্লাছ টেনৰ ৰিজাল্ট দিব, আজি HSLCৰ অৰ্থাৎ মেট্ৰিকৰ ৰিজাল্ট দিব। মেট্ৰিকৰ ৰিজাল্টসমূহ পাবৰ বাবে আপোনালোকে আছাম মাষ্টাৰ জব ৱেবছাইটটোলৈ আহিলে হ'ল। তাত পৰা আপোনালোকক লিংকটো দি দিম, যিটো লিংকৰ পৰা আপোনালোকে যাব পাৰিব আৰু সোনকালে চেক কৰি ল'ব পাৰিব। আপোনালোকে যেতিয়ালৈকে গম পোৱা নাই তেনেহ'লে চাই যাওক ভিডিঅ'টো সম্পূৰ্ণভাৱে, ক'ত চেক কৰিব পাৰিব। ইয়াত দেখা পাইছে ইয়াত সকলোখিনি ইম্পৰ্টেঞ্চ ন'টিফিকেশ্যন দিয়া আছে, আপোনালোকে ইয়াৰ পৰা ন'টিফিকেশ্যনটো ডাউনলোড কৰি ল'ব পাৰিব, যিটো অফিচিয়েল ৱেবছাইট হয়। য'ত আপোনালোকে এপ্লিকেশ্যনসমূহ ডাউনলোড কৰিব পাৰিব বা আপোনালোকৰ ৰিজাল্টটো চেক কৰিব পাৰিব, সেইটো ৱেবছাইটটো হৈছে এইটো। আৰু লগতে মই কিছুমান ৱেবছাইট দি দিছোঁ, আপোনালোকে তাতো গৈ পেলাই আপোনালোকৰ ৰিজাল্টসমূহ চেক কৰিব, আপোনালোকৰ গাৰ্জেণ্টে হওক বা আপুনি হওক, আপোনাৰ ৰিজাল্টসমূহ চেক কৰিব পাৰিব। ইয়াত দেখা পাইছে এইখিনি ইয়াত দি দিয়া হৈছে গোটেই ৰিজাল্টখিনি। আপোনালোকে ইয়াত সেৱা অনলাইন ORG সেৱা ৰিজাল্ট, আপোনালোকে ইয়াৰ ওপৰত ক্লিক কৰিলে, ইয়াত ক্লিক কৰিলে আপোনালোকে দেখা পাব। আপোনালোকে সেই অফিচিয়েল ৱেবছাইটলৈ ডাইৰেক্টেড হৈ যাব, য'ৰ পৰা আপোনালোকে ৰিজাল্টসমূহ চেক কৰিব পাৰিব। ইয়াত কেইবাটাও ৰিজাল্টৰ ৱেবছাইটৰ বিষয়ে দিয়া আছে, সেই ৱেবছাইটসমূহত আপোনালোকে ইয়াত এই আছাম মাষ্টাৰ জব ৱেবছাইটটোলৈ গৈ পেলাই চেক কৰি ল'ব পাৰিব। সেইবাবে বন্ধু বান্ধৱীসকল দেৰি নকৰি সোনকালে চেক কৰি লওক। কেনেধৰণে চেক কৰিব লাগিব ইয়াত প্ৰচেছটো দিয়া আছে আপোনালোকৰ সুবিধাৰ বাবে। ইয়াত আপোনালোকক হেৰি দি দিয়া হৈছে, ইনষ্ট্ৰাকশ্যন দি দিছে আৰু আছামিছতো কৈ দিয়া হৈছে। আপোনালোকে যদি দেখা নাই মই আপোনালোকক দেখাই দিওঁ, আছামিছত তেনেধৰণে ধুনীয়াকৈ কৈ দিয়া হৈছে, আছামিছত এনেধৰণে কৈছে যাতে আপোনালোকে সহজভাৱে বুজি পায়। দেখা পাইছে আপোনালোকে ইয়াত আছামিছ ৱৰ্ডতো লিখি দিয়া হৈছে, আপোনালোকে SMS যোগে ইয়াৰ পৰা আপোনালোকসমূহ গম পাব আৰু মাৰ্কশ্বীটসমূহ ডাউনলোড কৰি ল'ব পাৰিব। দেখা পাইছে আপোনালোকে আছামিছত দিয়া আছে। এনেধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিব বাবে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ছাইডৰ ন'টিফিকেশ্যন বেলটো ক্লিক কৰি যাওক। ধন্যবাদ।